হাই ফ্ৰেণ্ডছ, গুড ইভিনিং। আৰু এতিয়া এটা জেগালৈ যাম আৰু মই এক ছেকেণ্ডত ৰেডি হৈ আছোঁ, তাৰপিছত কথা কৈ আছোঁ। অ'কে, এক মিনিটত ৰেডি হ'লোঁ। আৰু এইপিনে আছে আমাৰ দিদি ভাইটি। আজি মই মাংস বনাই খুৱাইছোঁ, কেনেকুৱা লাগিছে? মজা লাগিছে, সঁচাকে এনেকুৱা নাইতো। আৰু এইখন হ'ল ধীৰাজে দিয়া মোক কালি গিফ্ট। গিফ্ট মানে এনেই আৰু, মানে মোৰ ভাল লাগিলে কাৰণে কিনি দিলে বেগখন। কেনেকুৱা লাগিছে কমেণ্টত জনাবচোন, কেনেকুৱা লাগিছে? পিংকি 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 পিংকি, মোৰ ফেভৰেট কালাৰ হয় এইটো। আৰু এইটো হ'ল আমাৰ টিভিটো। দিদি ভাইটি এতিয়া চাই থাকিব কাৰ্টুন। আৰু মানে দিদি ভাইটিক লৈ যাম বুলি ভাবিছিলোঁ, কিন্তু মানে বৰ্তমান কিবা হৈছে, ৰেপিড' চলা নাই, কিবা ৰেপিড' বুক নহয়। তো ৰেপিড' নহ'লে আমি গৈ আছোঁ এটা বহুত দূৰৰ জেগাত, এয়াৰপৰ্টৰ ওচৰত গৈ আছোঁ। তো যদি ৰেপিড' নহয় লৈ যাব নোৱাৰিম, টেনশ্যন উঠিব নোৱাৰি। নহ'ল আৰু, মানে দিদি ভাইটি কৈছোঁ কাৰ্টুন চাই থাক। আৰু 8 বজাত বোলে তাৰ টুৰ্ণামেণ্ট আছে, খেলিবহি। আহি পাই গ'লোঁ, দেখা দিলাম ফিৰাজ ক'ত। এইপিনে নিজৰ বস্তু চোৱাত ব্যস্ত। আৰু এইখন থাকিলে কথা ক'বলৈ একদম কিবা যেন লাগে। আৰু ৰেইনকোট টাইপত দেখোন। আমি মানে নেক্সট ট্ৰিপত যে যাম ন, তাৰ কাৰণে শ্বপিং অকণমান কৰিবলৈ আহিছিলোঁ। বাৰু গোটেইবোৰ কিনাটো হৈয়ে আছিলে, আমি যেতিয়া টাৱাং যাম বুলি ভাবিছিলোঁ তেতিয়া গোটেইবোৰ কিনিছিলোঁহে, কিন্তু এতিয়া আৰু কিবা অলপ দৰকাৰী হৈ পৰিছে। পিন্ধিছেচোন, মাৰিছেচোন চেইনটো, ভালেই হৈছে, দু ঠিক ঠাক হৈছে, মজা। মই কৰিম, মই কৰিম, পাৰিবিনে? পাৰিম। নবনীতা, মই নবনীতা, দেহাটো হিলি যায় মানে, যিটো চাব আহিছো মানে, পাৰিম পাৰিম। ইয়াত আমি জেকেট বিচাৰি ফুৰিছোঁ, কিন্তু প্ৰাইচ আৰু পচন্দ মিলা জেকেট এতিয়ালৈকে পোৱা নাই। চলিছোঁ, ট্ৰাই কৰ না, বহুত ট্ৰাই কৰিলি গম পাইছ ন, মোৰ ভাগৰ লাগছে আৰু। ভাল লাগছে, এইটো ফাইনেল হৈ গ'ল। এইটো ৰেড ৰেড হৈছে পিছপিনে দেখা, এইটো ফাইনেল হৈ গ'ল ধীৰাজৰ কাৰণে। আৰু এতিয়া মোৰ কাৰণে চাওঁনে নাই বা, মোক এনেকুৱা নালাগে। এতিয়া মোক কি দিয়ে বা, শ্বপিং গোটেই হৈ গ'ল। মানে জেকেট কিনিছে ধীৰাজৰ অনলি, আৰু এতিয়া মই অকণমান বহিছোঁ আৰু ধীৰাজে গৈছে বিল দিবলৈ। জেকেটটো ভাল লাগছে ন, মোৰো বাৰ্থডে আহি আছে, মোৰো বাৰ্থডে গিফ্ট দিব লাগিব। এইটো পিছে মই দিয়া নহয়, তথাপিও মই লগত আহিছোঁ ন, দিয়া যেন হয়েই আৰু মই। স্মল চাইজটো জেকেটটোৰ মানে স্মলৰে কিবা ডাঙৰ কিজানি হয়নে নহ'ব। হাই, এইটো হৈ গ'ল। বম ঠাণ্ডা দিছে ফ্ৰেণ্ডছ, এতিয়া যাওঁ, মানে বহুত ঠাণ্ডা এতিয়া, একদম বাইকখন ক'ত গ'ল, অঁ বাইকখন কম, এতিয়া যাওঁ ইয়াৰ পৰা আৰু একদম ঘৰত লগ পাই আছোঁ। ঠিক আছে, বাই বাই, বাই বাই, মই গ'লোঁ, চলো। চলাব নাজানো কিয়নো মজা কৰা দাদা, অঁ নাযায় ফেচ টাইম, মই চালোঁ। আচলতে ষ্টেটাছ পাইছিলোঁ, মই আচলতে ষ্টেটাছ পাইছিলোঁ যে নেটৱৰ্ক নহা জেগাত আহিলোঁ বুলি ডিম্পুদাৰ। তো মই গম পোৱা নাছিলোঁ যে গমেই নাপায়। মই ষ্টেটাছত দেখিলোঁ, তাৰপিছত চাওঁ যে হাৰে হৈ গ'ল, বহুত ভাল লাগি গ'ল। মানে অসমৰ এজন এনেকুৱা ব্যক্তি যাৰ দুটা চেনেল 1 মিলিয়ন হৈছে। আমি ট্ৰিপৰ কাৰণে ৰেডি, মেণ্টেলিও ফিজিকেলিও মানে পূৰা ৰেডি, কিন্তু কিছুমান বস্তুহে কিনিবলগীয়া আছে আৰু, মানে কিছুমান যোগাৰ কৰিবলগীয়া আছে বাৰু। তো সেইবোৰ কৰি ল'ম সোনকালে, আৰু একদম সোনকালে ধামাকা হ'ব, মানে নাজানো, বিৰাট ভাল লাগিব, বিৰাট এক্সাইটেড। ইফালে ধীৰাজো এক্সাইটেড। এতিয়া বাৰু মোৰ বেলেগ কাম আছে, তাৰপৰা আহি পেলাই মই জানিছেই ডিম্পুদাক কংগ্ৰেছ, ডিম্পুদাক কংগ্ৰেছ ক'লোঁ সবচে ফাৰ্ষ্ট আহিয়ে। আৰু এতিয়া মোৰ অকণমান বেলেগ কাম আছে বাৰু, সেইবোৰ কৰি লওঁ আৰু বাই বাই কওঁ না, বাই বাই। তো ৰাতিপুৱা যিহেতু ভিডিঅ'টো আপলোড হ'ব, গুড মৰ্ণিং আৰু এতিয়া গুড নাইট। আৰু চব কথা দিয়াবাদ, কাৰণ জীৱন জিন্দাবাদ। অঁ দিদি আহি যোৱা, আহি যোৱা, সব কথা দিয়াবাদ, কারণ জীবন জিন্দাবাদ, জীবন জিন্দাবাদ। তো থ্যাংক ইউ, বাই বাই, বাই বাই, গুড নাইট, গুড নাইট, আর গুড মর্নিং, কোয়া গুড মর্নিং।